নমস্কার বন্ধু বান্ধৱীসকল, আহকচোন আজি আমি মামনি ৰয়চম গোস্বামীৰ বিষয়ে জানো। মহিয়সী নাৰী ডক্টৰ মামনি ৰয়চম গোস্বামীৰ জন্ম হয় 1942 চনৰ 14 নৱেম্বৰত কামৰূপ জিলাৰ জগলীয়াত জন্মগ্ৰহণ কৰে। তেওঁৰ প্ৰকৃত নাম আছিল ইন্দিৰা গোস্বামী। তেওঁৰ প্ৰাথমিক শিক্ষা আৰম্ভ হৈছিল গুৱাহাটীৰ লতাইল প্ৰাথমিক বিদ্যালয়ত। তাৰ পাছত 1950 চনত পিতৃ অসমৰ শিক্ষাধিকাৰ হিচাপে নিযুক্তি হোৱাত তেখেতসকল শ্বিলঙলৈ যায় আৰু তাতে শ্বিলঙৰ পইণ্ট মাউণ্ট স্কুলত প্ৰাথমিক শিক্ষা আৰু মাধ্যমিক শিক্ষা আৰম্ভ কৰে। আকৌ তেওঁলোক গুৱাহাটী উভতি আহি তাৰিণীচৰণ বালিকা বিদ্যালয়ৰ পৰা প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হয় আৰু 1960 চনত কটন কলেজৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰে। ইয়াৰ দুবছৰৰ পিছত 1963 চনত গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা অসমীয়া বিষয়ে স্নাতকোত্তৰ ডিগ্ৰী অৰ্জন কৰে। 1973 চনত মাধৱ কণ্ডলীৰ অসমীয়া ৰামায়ণ আৰু তুলসীদাসৰ ৰামচৰিত মানসৰ তুলনামূলক অধ্যয়ন শীৰ্ষক পি এইচ ডি ডিগ্ৰী লাভ কৰে। 1985 চনত কৰ্ণাটকৰ মাধৱেন আয়েংগাৰৰ সৈতে বিবাহ পাকত তেওঁ আবদ্ধ হয়। তাৰ পাছত তেওঁ স্বামীৰ লগত কৰ্মক্ষেত্ৰ কাশ্মীৰলৈ গুচি যায়। বিবাহৰ প্ৰায় 18 মাহৰ পাছত 1967 চনত 15 এপ্ৰিলৰ পুৱতি নিশাত তেওঁৰ স্বামী মাধৱেনৰ পথ দুৰ্ঘটনাত অকাল মৃত্যু হয়। একুৰা দপদপীয়া জুই বুকুত বান্ধি মামনি ৰয়চম গোস্বামীৰ জীৱনৰ বাটেদি বাট বুলি থাকেই। 1968 চনত গোৱালপাৰাৰ সৈনিক স্কুলত শিক্ষয়িত্ৰী হিচাপে যোগদান কৰে। ইয়াৰ এবছৰৰ পিছত 1969 চনত বৃন্দাবনৰ ইনষ্টিটিউট অৱ অৰিয়েণ্ট ফিলছফিত উপেন্দ্ৰ নাৰায়ণ লেখাৰুৰ অধীনত গৱেষণা আৰম্ভ কৰিছিল। 1971 চনত দিল্লী বিশ্ববিদ্যালয়ত আধুনিক ভাৰতীয় ভাষা সাহিত্য অধ্যয়ন বিভাগত তেওঁ অসমীয়া বিষয়ত অধ্যাপিকা হিচাপে যোগদান কৰে। 1978 চনত সাহিত্য সম্পৰ্কীয় আলোচনাৰ চক্ৰত সঞ্চালিকা হিচাপে ভাগ ল'বলৈ তেওঁ স্পেইনলৈ যাত্ৰা কৰিছিল। তেওঁ এগৰাকী ব্যক্তিক্ৰমী চিন্তাধাৰাৰ গৰাকীনী। সাহিত্যিক প্ৰতিভাৰ স্বাক্ষৰ বহন কৰে তেওঁ প্ৰকাশিত গল্প সংকলন চিনাকি মৰম, হৃদয় এক নদীৰ নাম আৰু কইনা। তেওঁৰ উপন্যাস সেনাবৰ চুট, মামৰে ধৰা তৰোৱাল আৰু দুখন উপন্যাস, নীলকণ্ঠ বস, অহিৰণ, দঁতাল হাতীৰ উয়েকুৱা হাও, সংস্কাৰ, উদয় ভানুৰ চৰিত্ৰ, ডাকৰথীৰ খোজ আদি। তেওঁ আত্মজীৱনী, আধা লিখা দস্তাবেজ, দস্তাবেজৰ নতুন পৃষ্ঠা আৰু অপ্সৰা গৃহ, আৰু জীৱনী হৈছে মহিয়সী কমলা আৰু মা। অনুবাদ গ্ৰন্থ প্ৰেমচন্দ্ৰৰ চুটি গল্প আধা ঘণ্টা সময়, জাতক কথা, কলম আৰু আৰ্হি। তেওঁ গৱেষণামূলক কৃতি ৰামায়ণ ফ্ৰম গংগা টু ব্ৰহ্মপুত্ৰ আদি গ্ৰন্থতে বাইদেউৰ সাহিত্যিক প্ৰতিভাৰ পৰিচয় পোৱা যায়। তেওঁ অৱদান বিশ্ব সাহিত্য জগতৰ এক উল্লেখযোগ্য চানেকি। এয়া তেওঁ অসমীয়া সাহিত্য কোষলৈ বিশেষ অৱদান। তেওঁ আজৰি অনা বঁটা আৰু সন্মানসমূহ হৈছে 1972 চনত মামৰে ধৰা তৰোৱাল আৰু দুখন উপন্যাসৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰে। 1988 চনত অসম সাহিত্য সভা বঁটা আৰু 1989 চনত সংস্কাৰ উদয় ভানুৰ চৰিত্ৰ নামৰ উপন্যাসৰ সংকলনখনৰ বাবে ভাৰত নিৰ্মাতা বঁটা লাভ কৰে। 2001 চনত ভাৰতৰ সৰ্বোচ্চ সন্মান জ্ঞানপীঠ বঁটা লাভ কৰে। 2002 চনত ভাৰত চৰকাৰৰ পদ্মশ্ৰী সন্মান আৰু পশ্চিমবংগৰ ৰবীন্দ্ৰ ভাৰতী বিশ্ববিদ্যালয়ৰ ডিলিট উপাধিৰ লগতে অসমৰ আহোম সভাৰ মহিয়সী জয়মতী বঁটা, 2006 চনত কোৰিয়াৰ ইণ্টাৰনেশ্যনেল ফেডাৰেশ্যন ফৰ ৱৰ্ল্ড গ্ৰীচৰ দ্বাৰা এম্বেচাডৰ অৱ পিচ অৰ্থাৎ শান্তিৰ
ৰাষ্ট্ৰদূত বঁটা আৰু 2008 চনত কলিকতাৰ এছিয়াটিক ছচাইটিৰ পৰা ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰ স্বৰ্ণপদক সন্মান, 2011 চনত অসম চৰকাৰৰ সৰ্বোচ্চ অসামৰিক সন্মান অসম ৰত্ন বঁটাৰ লগতে কলিকতাৰ পৰা বটবৃক্ষ সন্মান বুটলি নিজৰ লগতে অসমলৈ সুকীয়া এক মহান গৌৰৱ কঢ়িয়াই আনিছিল। এই মহিয়সী নাৰীগৰাকীৰ 2011 চনৰ 29 নৱেম্বৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত পৰলোকপ্ৰাপ্তি ঘটে। তেওঁৰ মৃত্যুত দেশৰ অপূৰণীয় ক্ষতি হয়। যদি আমাৰ এই ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।